নমস্কাৰ সানি টেকনোলজি ইউটিউব চেনেলৰ দৰ্শকসকললৈ মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো দৰ্শকসকল আজি সন্ধিয়া আপোনালোকৰ বাবে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে গুটেকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ সম্পূৰ্ণকৈ চাই থাকিব ভিডিঅটো অলপো স্কিপ নকৰাকৈ দৰ্শকসকল এতিয়ালৈকে যদি ভিডিঅটো লাইক কৰা নাই প্লিজ এটা লাইক কৰি আমাক উৎসাহিত কৰিব আপোনালোকৰ এটা লাইকে আমাক ভিডিঅ' বনাবলৈ উৎসাহ যোগায় লগতে এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তলত থকা যোনটো ছাবস্ক্ৰাইব বাটন আছে তাতে ক্লিক কৰি ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ দৰ্শকসকল আহক আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়োঁ দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ উগ্ৰপন্থী শব্দক লৈ উত্তাল অসম বিধানসভা দুগৰাকী বিৰোধী বিধায়কক নিলম্বন কৰা হৈছে আজি উগ্ৰপন্থী শব্দক লৈ উত্তাল হৈ পৰে অসম বিধানসভাৰ মজিয়া অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে বিৰোধীৰ আচৰণ উগ্ৰপন্থীতকৈও অধিক বেয়া বুলি কৰা এক মন্তব্যৰ পাছতে উত্তপ্ত হৈ পৰে বিধানসভাৰ মজিয়া বিৰোধী দল পৰি তথা কংগ্ৰেছ দলৰ বিধায়ক দেৱব্ৰত শইকীয়াই বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীক উগ্ৰপন্থী শব্দটো উঠাই ল'বলৈ দাবী জনোৱাৰ পাছতে সদনত উপস্থিত থকা সকলো বিৰোধী বিধায়ককে একেলগে বিধানসভাৰ অধ্যক্ষৰ মন্তব্যৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে পৰৱৰ্তী সময়ত অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে তেওঁ ব্যৱহাৰ কৰা উগ্ৰপন্থী শব্দটোৰ অৰ্থৰ ভাঙনি কৰি তেওঁ কোনো ব্যক্তিক ইয়াৰ দ্বাৰা অন্য কোনো শক্তিৰ সৈতে তুলনা কৰিব বিচৰা নাই বুলি উল্লেখ কৰিলেও বিৰোধী বিধায়ক সকলে বাৰে বাৰে উক্ত শব্দটো অগণতান্ত্ৰিক বুলি আখ্যা দি ইয়াক উঠাই ল'বলৈ তীব্ৰ প্ৰতিবাদেৰে সদনৰ কাম কাজ অব্যাহত কৰি তোলে আনহাতে পৰিস্থিতি অধিক উত্তপ্ত হৈ পৰাত বিধানসভাৰ অধ্যক্ষই সদনৰ পৰা বিৰোধী বিধায়ক কমলাক্ষ পুৰকাইস্থয় আৰু নুৰুল হুদ্দাক বহিষ্কাৰ কৰাৰ লগতে আধা ঘণ্টাৰ বাবে সদনৰ কাম কাজ স্থগিত ৰাখে ইপিনে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই বিৰোধীক উগ্ৰপন্থী বুলি কোৱাটো কেতিয়াও সহ্য কৰা নহ'ব বুলি কোৱাৰ লগতে আজিৰ দিনটো গণতন্ত্ৰৰ বাবে লজ্জাজনক আৰু এটা কলা দিন হিচাপে আখ্যা দিয়ে ইয়াৰ লগতে দৰ্শকসকল দুই নম্বৰ খবৰটি হৈছে লাভলীনা হিমাক পাৰিলে ডিচি কৰি দিম তেওঁলোকৰ জীৱনৰ মূল্যৱান সময়খিনি আমাক দিছে হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য হিমা দাসক DSP দিয়াক লৈ ছ'চিয়েল মিডিয়াত যি চৰ্চা হৈছে সেয়া ঠিক নহয় অন্ধ্ৰপ্ৰদেশ চৰকাৰেও PB বন্ধুক ভাল পদবী দিছে মণিপুৰত মিৰাংবাই চানুক দিছে গতিকে মোৰ প্ৰচেষ্টা হ'ব DSP নহয় আৰু যদি তাৰ ওপৰত কিবা দিব পাৰোঁ তাৰ বাবে চেষ্টা কৰিম এই মন্তব্য কৰিছে ছ'চিয়েল মিডিয়াৰ কথা বতৰাত সন্মত নহয় এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰি সমগ্ৰ ভাৰতবৰ্ষলৈ সুনাম কঢ়িয়াই আনিছে অসম কন্যা লাভলীনা বৰগোহাঁই এই সময়ছোৱাত ছ'চিয়েল মিডিয়াত হিমা দাসক DSP পদ দিয়াক লৈ যথেষ্ট বিতৰ্কৰ সৃষ্টি হৈছে এই সন্দৰ্ভত আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰদান কৰে হিমন্ত বিশ্ব শৰ্মাই কয় হিমাই অসমৰ বাবে নাম কঢ়িয়াই আনিছে এতিয়া লাভলীনাই অসমৰ বাবে নাম কঢ়িয়াই আনিছে এই দুইজনক যদি মোৰ শক্তিয়ে পাৰে তেন্তে DC কৰি দিম কিন্তু মোৰ শক্তিয়ে নোৱাৰে বাবে নোৱাৰোঁ তেওঁলোকক আমি যিমানেই দিওঁ সিমানে কম হৈ থাকিব গতিকে মই ভাবোঁ যে যিসকলে ছ'চিয়েল মিডিয়াত এইসমূহ কৈ আছে এয়া উচিত নহয় প্ৰতিখন ৰাজ্যতে খেলুৱৈ ভাল প্ৰদৰ্শন কৰিলে চৰকাৰী চাকৰি দিয়ে নহ'লে তেওঁলোকৰ ভৱিষ্যত কেনেদৰে সুৰক্ষিত হ'ব কিয়নো তেওঁলোকৰ মূল্যৱান সময়খিনি আমাক দিলে গতিকে আমি বিচাৰিম নেকি যে বৃদ্ধকালত মিডিয়াই বাতৰি কৰক হিমা দাস লাভলীনাই দৰিদ্ৰতাত ভুগিছে সেয়া আমি নিবিচাৰোঁ ছ'চিয়েল মিডিয়াৰ কথাক লৈ মই নিৰন্তৰভাৱে প্ৰত্যাখ্যান কৰিছোঁ হিমা লাভলীনাক যিমান দিম সিমান কম হ'ব বুলি মই ভাবোঁ বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰকাশ কৰিছে ইয়াৰ লগতে দৰ্শকসকল তিনি নম্বৰ খবৰটি হৈছে এই নিয়মসমূহ মানি চলক বিদ্যুতৰ বিলৰ নামত কমিব আপোনাৰ খৰচ মধ্যবিত্ত শ্ৰেণীৰ বাবে বিদ্যুতৰ বিল সদায় এক তাৎপৰ্যপূৰ্ণ বিষয় নিউ নৰ্মেল ৱৰ্ক ফ্ৰম হোমৰ বাবে ঘৰত বিদ্যুতৰ বিল সকলো ক্ষেত্ৰতে বৃদ্ধি পাইছে বিদ্যুতৰ বিলৰ পৰিমাণো যথেষ্ট বৃদ্ধি পাইছে যদি আপুনি এইসমূহ নিয়ম মানি চলে তেন্তে হ্ৰাস পাব পাৰে আপোনাৰ বিদ্যুতৰ খৰচ গোটেই ঘৰতে লাইট জ্বলাই থোৱাৰ পৰিৱৰ্তে টাক্স ষ্ট্ৰাক লাইটিঙৰ পথ লওক যিমান দৰকাৰ হয় সিমান ৰিডিং লেম্প ব্যৱহাৰ কৰক ঘৰৰ সকলো বাল্ব নিয়মিত পৰিষ্কাৰ কৰক সাধাৰণ বাল্বৰ পৰিৱৰ্তে ব্যৱহাৰ কৰক ফ্লুৰোচেণ্ট লাইট বা টিউব লাইট ইয়াৰ ফলত 70% বিদ্যুতৰ মাচুল হ্ৰাস পাব
তাৰ লগতে হিততাপ নিয়ন্ত্ৰিত যন্ত্ৰৰ ফিল্টাৰ প্ৰতিমাহে পৰিষ্কাৰ কৰক চেষ্টা কৰক হিততাপ যন্ত্ৰ সকলো সময়তে 25 ডিগ্ৰী চেলসিয়াসতে ৰাখক ই বিদ্যুতৰ বিল নিয়ন্ত্ৰণত ৰাখিব যেতিয়া ব্যৱহাৰ নকৰে তেতিয়া টিভি কম্পিউটাৰ বন্ধ কৰি ৰাখক ইয়াৰ ফলত 40 শতাংশ পৰ্যন্ত বিদ্যুতৰ বিল হ্ৰাস কৰিব ইয়াৰ লগতে দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে মন্ত্ৰীৰ পৰা মুখ্যমন্ত্ৰী হোৱালৈকে হিমন্ত বিশ্ব শৰ্মা সকলোতে ব্যৰ্থ কোনো প্ৰতিশ্ৰুতি পালন কৰিব পৰা নাই কলে কংগ্ৰেছ সভাপতি ভূপেন বৰাই বৃহস্পতিবাৰে নগাঁও জিলাৰ ৰহাত উপস্থিত হৈ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নৱনিযুক্ত সভাপতি ভূপেন বৰা সভাপতিগৰাকীয়ে ৰহালৈ আহি প্ৰথমে লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ 71 সংখ্যক মৃত্যুতিথি উপলক্ষে ৰহাস্থিত গোপীনাথ বৰদলৈ সংগ্ৰহালয়ত উপস্থিত হৈ লোকপ্ৰিয়ৰ প্ৰতিমূৰ্তিত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে ইয়াৰ পিছতে কংগ্ৰেছৰ নৱনিৰ্বাচিত সভাপতিগৰাকীয়ে নগাঁও জিলাৰ কংগ্ৰেছ কমিটিৰ উদ্যোগত ৰহা ব্লক কংগ্ৰেছ আৰু কঠিয়াতলী ব্লক কংগ্ৰেছৰ সৌজন্যত ৰহাত অনুষ্ঠিত হোৱা এক দলীয় সভাতো অংশগ্ৰহণ কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক খোৰদাৰ সমালোচনা কৰি কয় যে কেবিনেট মন্ত্ৰীৰ পৰা মুখ্যমন্ত্ৰী হোৱালৈকে হিমন্ত বিশ্ব শৰ্মা সকলোতে ব্যৰ্থ কোনো প্ৰতিশ্ৰুতি পালন কৰিব নোৱাৰে বুলি হিমন্ত বিশ্ব শৰ্মাক সমালোচনা কৰি আগন্তুক উপ নিৰ্বাচন কংগ্ৰেছৰ প্ৰত্যাহ্বান নহয় বুলি মন্তব্য কৰে ভূপেন বৰাই ইপিনে ৰূপজ্যোতি কুৰ্মে তিতাবৰ সমষ্টিৰ বিধায়কৰ বিজেপি গমন সন্দৰ্ভত কোৱা মন্তব্যৰ বিৰোধিতা কৰি ভূপেন বৰাই কয় যে ৰূপজ্যোতি কুৰ্মীৰ নিজৰ কথাৰে গুৰুত্ব নাই তেওঁক মাকে সপোনত আহি কথা কোৱাৰ পিছতো কোনো গুৰুত্ব নাই তেওঁৰ কথা আমি কি গুৰুত্ব দিম বৃহস্পতিবাৰে কংগ্ৰেছ দলৰ ৰাজ্যিক সভাপতিগৰাকীৰ সংগ দিয়ে ৰহাৰ বিধায়ক শশীকান্ত দাস অসীমা বৰদলৈ প্ৰাক্তন বিধায়ক ৰাণা গোস্বামী প্ৰমুখ্য জিলা কংগ্ৰেছৰ বিষয়ববীয়াসকলে ইয়াৰ লগতে দৰ্শকসকল 5 নম্বৰ খবৰটি হৈছে ডেবিট কাৰ্ড আপোনাৰ হাতত PNB ডেবিট কাৰ্ড আছে নেকি যদি আছে তেন্তে লাভ কৰিব 2 লাখ টকাৰ সুবিধা আৰু বহুতো অফাৰ পঞ্জাব নেশ্যনেল বেংকত একাউণ্ট থকাসকলৰ বাবে ভাল খবৰ বেংকে এতিয়া আপোনাক ডেবিট কাৰ্ডত 2 লাখ টকাৰ লাভ দিছে আপুনি বহুতো বিশেষ লাভালাভ পাব বেংকে আপোনাক PNB ৰূপে প্লেটিনিয়াম ডেবিট কাৰ্ডত এই সুবিধা প্ৰদান কৰিছে পঞ্জাব নেশ্যনেল বেংকে এই তথ্য টুইট কৰিছে পঞ্জাব নেশ্যনেল বেংকে এই বিশেষ টুইট কৰিছিল বেংকে এটা টুইটত লিখিছিল যে আপুনিও উইংকেডৰ বাবে অপেক্ষা কৰি আছে নেকি আপুনি PNB ৰূপে প্লেটিনিয়াম ডেবিট কাৰ্ডত বহুতো লাভালাভ লাভ কৰে গতিকে আপুনি এই অফাৰৰ আৰু এই কাৰ্ডখনৰ দুটা সুবিধা ল'ব PNB ৰূপে প্লেটিনিয়াম ডেবিট কাৰ্ডৰ লাভালাভ বিনামূলীয়া বিমানবন্দৰ লজ এচিছ আমাজন আৰু ছুইগীয়ে প্ৰতি শুকুৰবাৰে 20% ৰেহাই দিয়ে যিসকলৰ PNB ডেবিট কাৰ্ড আছে তাৰ লগতে 2 লাখ টকাৰ বিনামূলীয়া দুৰ্ঘটনাজনিত বীমা লাভ কৰিব আন বহুতো লাভালাভ লাভ কৰিব এয়া হৈছে পঞ্জাব নেশ্যনেল বেংক অৰ্থাৎ PNBয়ে অফিচিয়েল টুইট কৰিছে কাৰ্ডৰ বিষয়ে শিকক আপুনি এই কাৰ্ডখনৰ লাভালাভ আৰু ইয়াৰ বিষয়ে অধিক তথ্যৰ বাবে এই লিংকটো দৰ্শন কৰিব পাৰে www.rupay.com/in-our-cards আৰু এটা দিছে ৱেবছাইট ৰূপে ডেবিট ৰূপে প্লেটিনিয়াম এই লিংক দুটাত আপোনালোকে ভিজিট কৰি অধিক তথ্যৰ বাবে চাব পাৰিব ইয়াত আপুনি এই কাৰ্ডখনৰ পৰা সকলো অফাৰৰ বিষয়ে তথ্য পাব বিভিন্ন ধৰণৰ কাৰ্ড পোৱা যায় আপোনাক কওঁ যে পঞ্জাব নেশ্যনেল বেংকৰ গ্ৰাহকসকলে বহুতো কাৰ্ড পায় বেংকে গ্ৰাহকসকলক ক্ৰেডিট আৰু ডেবিট সকলো ধৰণৰ কাৰ্ড আগবঢ়ায় গ্ৰাহকসকলে সকলো কাৰ্ডত বিভিন্ন অফাৰ পায় আপোনাক এটা সস্তা ঘৰ কিনিবলৈ সুযোগ দিয়ে পঞ্জাব নেশ্যনেল বেংকে আপোনাক 12 আগষ্টত এটা সস্তা ঘৰ ক্ৰয় কৰাৰ সোণালী সুযোগ দিছে পঞ্জাব নেশ্যনেল বেংকে মেগা ই নিলাম PNB মেগা ই একুশন আয়োজন কৰিবলৈ গৈ আছে য'ত আপুনি এটা সস্তীয়া এৰগনমিক ঘৰৰ বাবে নিবিদা দিব পাৰে নিলামত বেংকৰ দ্বাৰা আৱাসিক বাণিজ্যিক উদ্যোগিক আৰু কৃষককে ধৰি সকলো ধৰণৰ সম্পত্তি নিলাম কৰা হ'ব আপুনি আপোনাৰ প্ৰয়োজন অনুসৰি যিকোনো সম্পত্তিৰ বাবে নিবিদা দিব পাৰে ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে কৰ্মচাৰীৰ বাবে বাম্পাৰ খবৰ আনিছে চৰকাৰে সপ্তাহত 3 দিন ছুটী আধা ঘণ্টাতকৈ বেছি কাম কৰিলেই অভাৰ টাইম চাকৰিজীৱীৰ বাবে ডাঙৰ খবৰ ডিউটিৰ নিৰ্ধাৰিত সময়তকৈ যদি কোনো কৰ্মচাৰীয়ে 30 মিনিটো বেছিকৈ কাম কৰিব লগা হয় তেন্তে অভাৰ টাইমৰ হিচাপত কৰ্মচাৰীজনে অতিৰিক্ত টকা লাভ কৰিব নৰেন্দ্ৰ মোদী চৰকাৰে আগন্তুক 1 অক্টোবৰৰ পৰা সমগ্ৰ দেশতে লেবাৰ কোডৰ নিয়ম কাৰ্যকৰী কৰাৰ দিশে আগবাঢ়িছে যদি দেশত লেবাৰ কোড কাৰ্যকৰী
চাকরি হয়ে যায় তেনতে অফিসত কাম করার পদ্ধতিটো পরিবর্তন আহিব পারে। এই নতুন নিয়ম কার্যকরী হলে কামর সময় বাড়িব পারে, সলনি হয়ে যাব কামর স্টাইল, আনকি 30 মিনিট বেশি কাম করলেই অতিরিক্ত সময়ের বাবে টাকা লাভ করব কর্মচারী। লেবার কোর্ডর নিয়ম অনুসরি কোনো কর্মীকে দৈনিক 5 ঘণ্টাতক অধিক কামত খটাব নিব কোনো সংস্থায়, কামর মাজত দিব লাগিব 30 মিনিটর বিরতি। নতুন নিয়ম অনুসরি কোনো কর্মচারী সপ্তাহত 48 ঘণ্টা কাম করব লাগিব। কোনো ব্যক্তি যদি দৈনিক 8 ঘণ্টা কাম করে তেন্তে সপ্তাহত 6 দিন কাম করব লাগিব। সপ্তাহত যদি 4 দিন কোনো কর্মচারীয়ে 12 ঘণ্টাক কাম করে তেন্তে 3 দিন ছুটি লব পাৰিব। নতুন নিয়ম অনুসরি কর্মচারীর বেসিক দরমহা বৃদ্ধি পাব, বেসিক দরমহা মোট দরমহার আধা হব লাগিব, PF গ্রেচুইটির বাবে অধিক ধন কর্তন করা হব। এতিয়া হাতলৈ কম টাকা আহিব, কিন্তু ভবিষ্যতে অবসর সময়ত অধিক টাকা লাভ করব। ইয়ার লগতে দর্শক সকল, 9 নম্বর খবরটি হয়েছে ছাগলী মুরগির মাংস খাওয়াতক গরু মাংস খাবলৈহে উৎসাহ দিব লাগে, জনতাক গো মাংস ভক্ষণ করবলৈ উৎসাহিত করব লাগে, কুকুরা মাংস ছাগলী মাংস নাইবা মাছ খাওয়াতক গো মাংস খাওয়াতে উৎসাহ দিব লাগে। বিজেপি মন্ত্রী সানবর সুলাইর বিস্ফোরক মন্তব্য, বিজেপি সরকারে গো মাংসর উপর নিষেধাজ্ঞা অনা বলে একটা ভুল বার্তা গৈছে সংখ্যালঘুর মাজত, সেইবাবেই গো মাংস খাওয়াত উৎসাহ দিব লাগে বলে মন্তব্য মেঘালয়ের বিজেপি মন্ত্রীগীর। ইয়ার লগতে দর্শক সকল, 10 নম্বর শেহতীয়া খবরটি হয়েছে একটা ডাঙর খবর, কেন্দ্রের মতে অসমকে ধরে 10খন রাজ্যত কোভিড সংক্রমণ বৃদ্ধি, একাংশ জেলাক লৈ নির্দেশনা জারি করা হয়েছে। কেন্দ্রীয় সরকারে শনিবারে 10খন রাজ্যত কোভিড-19 স্থিতি পর্যালোচনা করে আর জানিব পারে যে উক্ত রাজ্য সমূহত কোভিড পজিটিভিটি বৃদ্ধি পাইছে। কোভিড পজিটিভিটি বৃদ্ধি হওয়া এই 10খন রাজ্য হয়েছে কেরালা, মহারাষ্ট্র, কর্ণাটক, তামিলনাড়ু, উড়িষ্যা, অসম, মিজোরাম, মেঘালয়, অন্ধ্রপ্রদেশ আর মণিপুর। কেন্দ্রই উল্লেখ করে যে দেশের 46খন জেলার কোভিড পজিটিভিটির হার 10শতাংশতক অধিক, আনহাতে 53খন জেলাত কোভিড পজিটিভিটির হার 5 শতাংশৰ পৰা 10 শতাংশ। কেন্দ্রীয় সরকারে কয় যে যি 10খন রাজ্যত কোভিড পজিটিভিটি বৃদ্ধি হয়ে আছে তাত 80শতাংশতকৈও অধিক সক্রিয় কেস হোম আইসোলেশনত আছে। এই ঘটনাবর প্রতি সরকারক গুরুত্ব দিয়ার বাবে আহ্বান জানাইছে যাতে তেওঁলোকৰ সুবুরিয়া সম্প্রদায়, গাঁও, ওয়ার্ড আদিত সংক্রমণ বিয়পি না যায়। ইয়ার উপরে কেন্দ্রীয় রাজ্যসমূহক করোনার সঙ্গে মোকাবিলা করবলৈ কিছুমান নির্দেশনা দিছে, যার ভিতর আছে নির্ধারিত জেলাবর সহজে অহা লোকসকলক সম্পূর্ণরূপে টিকাকরণ করা, ভ্যাকসিনের দ্বিতীয় পালির অগ্রাধিকার সংক্রমণ নিবিয়পাবে বাবে হোম আইসোলেশনত থাকা লোকসকলের নিয়মীয় নিরীক্ষণ আর লগতে ব্যক্তিগত চিকিৎসালয়ত অক্সিজেন, তার লগতে PSA প্রকল্প স্থাপন করা। ইফালে দেশত শনিবারে সংক্রমিত লোকের মোট সংখ্যা 3,16,13,993 জনলৈ বৃদ্ধি পাইছে। ভারতত এদিনত 41,649টা নতুন কোভিড-19 ঘটনা দেখা গৈছে, আনহাতে 593 জনের মৃত্যু হওয়ার লগতে এই সংখ্যা হয়েছে গৈ 4,23,810 জনলৈ বৃদ্ধি পাইছে। কেন্দ্রীয় স্বাস্থ্য মন্ত্রালয়ের আপডেট তথ্য অনুসরি আজি পুয়া 8 বজালৈকে দেশত করোনা ভাইরাসের চিকিৎসাধীন রোগীর সংখ্যা একেরাহে 4র্থ দিনের বাবে বৃদ্ধি পাইছে। এই রোগের চিকিৎসা করে থাকা রোগীর সংখ্যা 4,08,920লৈ বৃদ্ধি হয়েছে, যি হয়েছে সংক্রমণের মোট ঘটনার 1.29%। কোভিড-19 পুনরুদ্ধারের রাষ্ট্রীয় হার হয়েছে 97.37%। দর্শক সকল, আজিৰ বিদ্যুতের মাধ্যমে আপনার বহুকেইটা গুরুত্বপূর্ণ খবর দিব চেষ্টা করলো, যদি খবর কেইটা শুনে ভাল লাগিছে লাইক করব, শেয়ার করব, চ্যানেলটা সাবস্ক্রাইব করে সাইডত থাকা যে বেল আইকন আছে প্রেস করে অল অপশনটি ক্লিক করব একবারে নাপাহরিব এনেকা ধরনের ভিডিও সমূহ পাই থাকবে। দর্শক সকল, আজিলে বাই বাই, আকো নেক্সট ভিডিওত লগ পাম। জয় অসম, জয় হিন্দ, বন্দে মাতরম।